নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, চিম্প্লিফাইং চিভিল ছাৰ্ভিচ চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আমি শৈলেন বসু ডাঙৰীয়াৰ অসমৰ সাধন জ্ঞানৰ কিতাপখনত অন্তৰ্গত যিমানবোৰ এম চি কিউজ আছে সেইসমূহৰ ওপৰত প্ৰথমৰ পৰা শেষলৈ ডিছকাছ কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ। বৰ্তমানলৈকে এইটো ছিৰিজৰ আমি 4টা পাৰ্ট আপোনালোকলৈ আগবঢ়ালোঁ, যদি আপোনালোকে চোৱা নাই চাই ল'ব। আজি হৈছে আমাৰ 5 নম্বৰ পাৰ্ট আৰু আজি এইটো পাৰ্টৰ জৰিয়তেও আমি অসমৰ বুৰঞ্জীৰ ওপৰত যিসমূহ এম চি কিউজ ইয়াত অন্তৰ্গত কৰা হৈছে সেইসমূহৰ ওপৰত ডিছকাছ কৰিবৰ কাৰণে চেষ্টা কৰিম। ইয়াৰ আগৰ যি 3টা পাৰ্ট আছিলে সেই 3টা পাৰ্টতো আমি অসমৰ বুৰঞ্জীৰ ওপৰত যিসমূহ কুৱেশ্যনছ ইয়াত দিয়া আছিলে সেইসমূহৰ ওপৰত ডিছকাছ কৰিছিলোঁ। গতিকে আপোনালোকে এবাৰ সেই ভিডিঅ'কেইটা চাই ল'ব। যিসকল ষ্টুডেণ্টে আমাৰ হোৱাটছএপ গ্ৰুপ বা টেলিগ্ৰাম গ্ৰুপত জইন কৰা নাই তেওঁলোকে জইন কৰি ল'ব। ইয়াৰ লিংক মই ডিছক্ৰিপশ্যন বক্সত দি দিম। আৰু যিসকল ষ্টুডেণ্টে আমাৰ এই চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, যাতে আহিবলগীয়া ভিডিঅ'সমূহৰ নটিফিকেশ্যন সকলোৱে পাই থাকে আৰু সকলোৱে লাইক কৰিব, সকলোকে শ্বেয়াৰ কৰিব। চ' আজি ক্লাছটোলৈ আগবাঢ়ো বলক। আজিৰ আমাৰ প্ৰথম কুৱেশ্যনটো সুধিছে, এ কমিটি টু ইমপ্লিমেণ্ট ক্লজ 6 অফ দ্য আছাম একৰ্ড ইজ বিং লেড বাই। চ' আজি যিকেইটা কুৱেশ্যন হ'ব সেই কুৱেশ্যনকেইটা বিশেষকৈ আছাম একৰ্ডৰ ওপৰতে সোধা হ'ব। চ' যিসকলে আছাম একৰ্ডখন ভালকৈ পঢ়ি থৈছে বা ভালকৈ জানে তেওঁলোকে এনচাৰসমূহ কৰিব পাৰিব। অ'কে, আছাম একৰ্ড বিশেষকৈ আমাৰ অসমৰ সকলোবোৰ এক্সামৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট এটা পাৰ্ট হয়। অ'কে, চ' এই প্ৰশ্নটোত সুধিছে যে আছাম একৰ্ডৰ যি 6 নম্বৰ ক্লজ আছে সেই 6 নম্বৰ ক্লজটো কাৰ্যকৰী কৰিবৰ কাৰণে এখন কমিটি বনোৱা হৈছিলে আৰু সেই কমিটিখনে কোনে লিড লৈছিলে বুলি সোধা হৈছে। অপশ্যনসমূহ দিয়ে জাষ্টিছ বি কে শৰ্মা, জাষ্টিছ ৰঞ্জন গগৈ, জাষ্টিছ পি কে গোস্বামী, জাষ্টিছ মদন। চ' ইয়াৰ পৰা শুদ্ধ উত্তৰটো কি হ'ব? যিখন আছাম একৰ্ড তাৰ অন্তৰ্গত কৰা ক্লজ 6টো ইমপ্লিমেণ্ট কৰিবৰ কাৰণে যিখন কমিটি বনোৱা হৈছিলে সেই কমিটিখনক লিড লৈছিলে অপশ্যন এ, ডেট ইজ জাষ্টিছ বি কে শৰ্মা। জাষ্টিছ বি কে শৰ্মা ডাঙৰীয়াই লিড লৈছিলে সেই কমিটিখনক, যিখন কমিটি বনোৱা হৈছিলে কিহৰ কাৰণে, যে আছাম একৰ্ডৰ যেনে 6 নম্বৰ ক্লজটো আছে সেই 6 নম্বৰ ক্লজটো ইমপ্লিমেণ্ট কৰিবৰ কাৰণে। অ'কে, ইমপ্লিমেণ্ট কৰিবৰ কাৰণে বা সেইটো এক্সামিন কৰিবৰ কাৰণে, চৰ্ট এটা কৰিবৰ কাৰণে। গতিকে অপশ্যন এ উইল বি দ্য ৰাইট এনচাৰ, জাষ্টিছ বি কে শৰ্মা। এতিয়া ইয়াৰ পৰা পোনপ্ৰথমে আমাৰ মনলৈ আহে যে এই ক্লজ 6টোনো কি হয়। অ'কে, এই ক্লজ 6টোনো কিয় ইমান ইম্পৰ্টেণ্ট হয় আমি বিশেষকৈ নিউজত দেখা পাই থাকোঁ বা আমাৰ যিবোৰ নেকি বৰ্তমান সময় ষ্ট্ৰাইক চলি থাকে, যিবোৰ নেকি আমাৰ বিভিন্ন দল সংগঠনসমূহে বিশেষকৈ আছুৱে কৈ থাকে যে 6 নম্বৰ ক্লজটো ইমপ্লিমেণ্ট কৰা নাই, ভালকৈ সেইটো চোৱা নাই। গতিকে এই 6 নম্বৰ ক্লজটোতনো কি আছে সেইটো কথাটো চাবলৈ কাৰণে চেষ্টা কৰোঁ। এই 6 নম্বৰ ক্লজটোৰ জৰিয়তে আমাৰ অসমখনত বিশেষকৈ যি নেকি আমাৰ অসমৰ কনষ্টিটিউচনেল, লেজিছলেটিভ, অ'কে, এণ্ড এডমিনিষ্ট্ৰেটিভ, অ'কে, এডমিনিষ্ট্ৰেটিভ, কনষ্টিটিউচনেল, লেজিছলেটিভ এণ্ড এডমিনিষ্ট্ৰেটিভ বিশেষকৈ এটা ছেফগাৰ্ড প্ৰদান কৰা হয় আমাৰ অসমৰ যে নেকি ভাষা সংস্কৃতি আছে, আমাৰ যে নেকি কালচাৰ আছে, অ'কে, আমাৰ যে নেকি লেংগুৱিষ্টিক যিবোৰ নেকি আইডেণ্টিটি আছে, আমাৰ যি হেৰিটেজ আছে, সেইসমূহক বিশেষকৈ কি কৰে, ই এটা প্ৰটেকশ্যন প্ৰদান কৰে বিশেষকৈ এটা মাধ্যমৰ জৰিয়তে, আৰু সেয়া হৈছে কনষ্টিটিউচনেল, এডমিনিষ্ট্ৰেটিভ এণ্ড লেজিছলেটিভ। অ'কে, গতিকে এই 3টা কথা আপোনালোকে মনত ৰাখি থ'ব। এই 3টাৰ পৰা কুৱেশ্যন ওলাই আহে বিশেষকৈ কনষ্টিটিউচনেল, লেজিছলেটিভ এণ্ড এডমিনিষ্ট্ৰেটিভ নিদি পেলাই ইয়াত বিশেষকৈ ইকনমিক দি দিব পাৰে। অ'কে, ইকনমিক দি দিব পাৰে, গতিকে সেইটো আপোনালোকে ভালদৰে লিখিব পাৰে। ইয়াত ইকনমিক যে নেকি প্ৰটেকশ্যন হয় সেই ইকনমিক প্ৰটেকশ্যন প্ৰদান কৰা হোৱা নাই, ইয়াত বিশেষকৈ কনষ্টিটিউচনেল, লেজিছলেটিভ এণ্ড এডমিনিষ্ট্ৰেটিভ এই 3টা ছেফগাৰ্ড ইয়াত প্ৰদান কৰা হৈছে। অ'কে, গতিকে এইকেইটা কথা আপোনালোকে মনত ৰাখি থ'ব। এতিয়া আছাম একৰ্ডৰ ওপৰত যদি ক'বলৈ যাওঁ, বিশেষকৈ আছাম যিখন একৰ্ড হয় সেই একৰ্ডখন কেতিয়া ছাইন কৰা হৈছিলে, 15th of August, 15th of August ইন দ্য ইয়াৰ কিমান, 1985। অ'কে, 1985 চনৰ 15 আগষ্ট তাৰিখে কি হৈছিলে, এই যে নেকি আছাম একৰ্ড হয় সেই আছাম একৰ্ডখন ছাইন হৈছিলে। গতিকে এইটো কথা আপোনালোকে মনত ৰাখি থ'ব। আছাম একৰ্ড বিশেষকৈ কিহৰ পৰিণতিস্বৰূপে, চৰি, কিহৰ পৰিণতিস্বৰূপে বিশেষকৈ এখন ছাইন কৰা হৈছিলে, যি নেকি আমাৰ অসমত আছাম মুভমেণ্ট হৈছিলে, কেতিয়াৰ পৰা আৰম্ভ হৈছিলে আছাম মুভমেণ্ট, আছাম মুভমেণ্ট ষ্টাৰ্ট হৈছিলে 1979। অ'কে, 1997 চনৰ পৰা বিশেষকৈ এটা মুভমেণ্ট আমাৰ অসমত চলিছিলে, যিটো মুভমেণ্টে বিশেষকৈ আমাৰ অসমত যিসকল নেকি বিদেশী আছে, যিসকল নেকি আমাৰ ভাৰতবৰ্ষৰ লগতে অসমৰ নাগৰিকত্ব প্ৰদান কৰা হোৱা নাই, তেওঁলোকক আমাৰ অসমৰ পৰা ওলাই যোৱাৰ বাবে বিশেষকৈ এই যে নেকি বা ওলাই পঠোৱাৰ বাবে বিশেষকৈ এই যে নেকি আছাম মুভমেণ্ট হয় সেই আছাম মুভমেণ্ট বিশেষকৈ কৰা হৈছিলে। আৰু এটা বহুত বেছি ডাঙৰ মুভমেণ্ট আছিলে, অলপ
যদি কথা ক'বলৈ যাওঁ তেতিয়াহ'লে ই অলপ বিশেষকৈ হিংস্ৰকো আছিলে বুলি আমি ক'ব পাৰোঁ, অলপ হিংসাও ইয়াত জড়িত হৈ আছিলে, যাৰ ফলস্বৰূপে কি হৈছিলে, অসমত পোন প্ৰথমবাৰৰ কাৰণে 1979 চনত, বিশেষকৈ 1979 চনত কি হৈছিলে, প্ৰথমবাৰৰ কাৰণে আমাৰ অসমত যেনেকৈ প্ৰেচিডেণ্ট ৰুল হয়, অ'কে, যেনেকৈ প্ৰেচিডেণ্ট ৰুল হয়, সেই প্ৰেচিডেণ্ট ৰুল ইমপ্লিমেণ্ট কৰা হৈছিলে বা আমাৰ ওপৰত ইম্প'জ কৰা হৈছিলে। গতিকে এইটো এটা কথা আপোনালোকে মনত ৰাখি থ'ব যে অসমত কেতিয়া পোনপ্ৰথমবাৰৰ কাৰণে প্ৰেচিডেণ্ট ৰুল ইম্প'জ কৰা হৈছিলে, তেতিয়াহ'লে কি ক'ব লাগিব আমি, ইন দ্য ইয়াৰ 1979, অ'কে। গতিকে এইখিনি কথা আপোনালোকে মনত ৰাখি থ'ব। এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ আগবঢ়াম বলক। নেক্সট কুৱেশ্যনটো সুধিছে, এলং উইথ দ্য আছু উইচ আদাৰ অৰ্গেনাইজেশ্যন অফ আছাম চাইন দ্য আছাম একৰ্ড। গতিকে যিখন আছাম একৰ্ড চাইন কৰা হৈছিলে ইন দ্য ইয়েৰ 1985, তাত বিশেষকৈ কি কৰিছিলে, আছুৰ লগতে আৰু এটা সংগঠনে সেই যিখন নেকি আছাম একৰ্ড হয় সেইখনত চাইন কৰিছিলে। গতিকে সেই সংগঠনটোৰ নাম কি হয় ইয়াত সোধা হৈছে। অপশ্যনসমূহ দিয়া আছে, AAGSP, AJYCP, AGP আৰু কি দিয়া আছে, APW। গতিকে ইয়াৰ পৰা শুদ্ধ উত্তৰটো কি হ'ব, যিখন আছাম একৰ্ড চাইন কৰা হৈছিলে সেই আছাম একৰ্ডত বিশেষকৈ চেণ্ট্ৰেল গভৰ্ণমেণ্টে চাইন কৰিছিলে, তাৰ লগতে আছুৱে চাইন কৰিছিলে, আৰু এটা সংগঠনে চাইন কৰিছিলে, আৰু সেই সংগঠনটোৱে কি হৈছে, সেইটোৱে হৈছে AAGSP, যি নেকি বৰ্তমানৰ অসম গণ পৰিষদ হয়। সেই অসম গণ পৰিষদে কি কৰিছিলে, বিশেষকৈ আমাৰ যি নেকি আছাম একৰ্ড হয় সেই আছাম একৰ্ডখনত তেওঁলোকেও স্বাক্ষৰিত কৰিছিলে, অ'কে। সেই গতিকে যি নেকি অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ, অ'কে। গতিকে এইটো কথা মনত ৰাখি থ'ব। এটা আমি ত্ৰিপাক্ষিক বিশেষকৈ চুক্তি বুলি ক'ব পাৰোঁ, অ'কে। দুটা সংগঠন আছিলে, এটা হৈছে আছু, অ'কে, ছাত্ৰ সংগঠন আছু হয়, আৰু এটা হৈছে এইটো, অ'কে, এটা হৈছে এইটো। তাৰপিছত আৰু কোন আছিলে, আমাৰ যি নেকি চেণ্ট্ৰেল গভৰ্ণমেণ্ট, অ'কে, চেণ্ট্ৰেল গভৰ্ণমেণ্ট। গতিকে এইকেইজন মিলি পিনে কি কৰিছিলে, যি নেকি আছাম একৰ্ড হয় সেই আছাম একৰ্ড চাইন কৰিছিলে, অ'কে। সেই আছাম একৰ্ড চাইন কৰাৰ পিছতে যেতিয়া নেকি 1985ত বিশেষকৈ ইলেকশ্যন হৈছিলে, তেতিয়া কি হৈছিলে, তেতিয়া যি নেকি এই AJP পাৰ্টি অসম গণ পৰিষদ পাৰ্টি হয়, সেই অসম গণ পৰিষদ পাৰ্টি কি হৈছিলে, জিকিবৰ কাৰণে সক্ষম হৈছিলে, আৰু কাৰ আণ্ডাৰত তেওঁলোকে আমাৰ অসমত গভৰ্ণমেণ্ট বনাইছিলে, সেয়া আছে প্ৰফুল্ল কুমাৰ মহন্ত, অ'কে। প্ৰফুল্ল কুমাৰ মহন্তৰ আণ্ডাৰত কি কৰিছিলে, পোন প্ৰথমবাৰৰ কাৰণে ৰিজনেল পাৰ্টি আমাৰ অসমত কি কৰিছিলে, যে নেকি গভৰ্ণমেণ্ট হয় সেই গভৰ্ণমেণ্ট ফৰ্ম কৰিছিলে, অ'কে। গতিকে 1985ত যে নেকি AJP হয়, সেই AJP-য়ে আমাৰ অসমত গভৰ্ণমেণ্ট ফৰ্ম কৰিবৰ কাৰণে সক্ষম হৈছিলে প্ৰফুল্ল কুমাৰ মহন্ত। এইটো এটা ফাৰ্ষ্ট ষ্টেপ আছিলে। তাৰপিছত যিটো নেকি ছেকেণ্ড ষ্টেজ হয়, সেই ছেকেণ্ড ষ্টেজ কেতিয়া আছিলে, 1996 to 2001, অ'কে, 2001। গতিকে এই যে নেকি এইটো এটা পিৰিয়ড হয়, এইটো পিৰিয়ডটো কি কৰিছিলে, যে নেকি প্ৰফুল্ল কুমাৰ মহন্ত হয়, সেই প্ৰফুল্ল কুমাৰ মহন্তই এজ এ চিফ মিনিষ্টাৰ হিচাপে কাৰ্যনিৰ্বাহ কৰিছিলে, অ'কে। অৰ্থাৎ ৰিজনেল যি পাৰ্টি হয়, সেই ৰিজনেল পাৰ্টি 1985ত এবাৰ, 1996ত এবাৰ, তাৰপিছৰ যিকেইটা ইলেকশ্যন হয় 2001ৰ, অ'কে, 2006ৰ, তাৰপিছত 2011ৰ, অ'কে, এই তিনিটা ইলেকশ্যন কি হৈছিলে, এই তিনিটা ইলেকশ্যনত যি নেকি আমাৰ কংগ্ৰেছ পাৰ্টি হয়, অ'কে, যি নেকি কংগ্ৰেছ পাৰ্টি হয়, সেই কংগ্ৰেছ পাৰ্টিয়ে জিকিবৰ কাৰণে সক্ষম হৈছিলে, আৰু কোন চিফ মিনিষ্টাৰ আছিলে সকলোৱে গম পাইছে, সেয়া হৈছে আমাৰ তৰুণ গগৈ ডাঙৰীয়া, অ'কে। গতিকে এইখিনি কথা আপোনালোকে মনত ৰাখি থ'ব। এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ আগবঢ়াম বলক। নেক্সট কুৱেশ্যনটো সুধিছে, হুইচ অফ দ্য ফলোয়িং কালচাৰেল ইনষ্টিটিউশ্যন ৱাজ বৰ্ণ আউট অফ দ্য একৰ্ড। চ' যিখন আছাম একৰ্ড চাইন কৰা হৈছিলে, সেই একৰ্ডখন অনুসৰি কিছুমান বিশেষকৈ তাত চুক্তি সন্নিবিদ্ধ কৰা হৈছিলে। চ' সেই চুক্তি অনুসৰি এটা কালচাৰেল যি নেকি ইনষ্টিটিউশ্যন হয়, সেই কালচাৰেল ইনষ্টিটিউশ্যন আমাৰ অসমত প্ৰতিষ্ঠা কৰা হ'ব বুলি তেওঁলোকে চুক্তিবদ্ধ হৈছিলে। গতিকে ইয়াত সেই প্ৰশ্নটোৱে সুধিছে যে সেই কালচাৰেল ইনষ্টিটিউশ্যনটো কি হয়, অ'কে। ইয়াত অপশ্যনসমূহ দিয়া আছে, ৰক গাৰ্ডেন, আছাম ষ্টেট মিউজিয়াম, তাৰপিছত দিয়া আছে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ, এণ্ড তাৰপিছত দিয়া আছে ৰবীন্দ্ৰ ভৱন, অ'কে। গতিকে ইয়াৰ পৰা শুদ্ধ উত্তৰটো কি হ'ব সকলোৱে গম পাইছে, যিখিনি কালচাৰেল ইনষ্টিটিউশ্যন একৰ্ডিং টু দ্য আছাম একৰ্ড বনোৱা হৈছিলে, সেইটো হৈছে কি, ডেট ইজ অপশ্যন চি, শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ। যি নেকি বৰ্তমানে আপোনালোকে শংকৰদেৱ কলাক্ষেত্ৰ অৰ্থাৎ কলাক্ষেত্ৰখন দেখিবলৈ পাইছে গুৱাহাটী অঞ্চলত, সেই শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ বিশেষকৈ এই যি নেকি আছাম একৰ্ড হয়, সেই আছাম একৰ্ডৰ অনুসৰিয়ে বিশেষকৈ ইয়াক প্ৰতিষ্ঠা কৰা হৈছিলে, অ'কে। গতিকে সেইটো কথা আপোনালোকে মনত ৰাখি থ'ব।
এই আসাম একৰ্ডৰ লগত জড়িত আৰু বিভিন্ন ধৰণৰ কিছুমান বস্তু বিশেষকৈ সেই সময়ত বনোৱা হৈছিলে বুলি আমি ক'বলৈ পাৰোঁ। অ'কে, যদি কথা ক'বলৈ যাওঁ তেতিয়াহ'লে যেনেখন নেকি ব্ৰহ্মপুত্ৰৰ ওপৰত বগীবিল দলং হয়, অ'কে, সেই বগীবিল দলং এই একৰ্ডখনৰ মতে বিশেষকৈ আৰম্ভ হৈছিলে বুলি আমি ক'ব পাৰোঁ। অ'কে, একৰ্ডখনৰ মতে আৰম্ভ হৈছে বুলি ক'ব পাৰোঁ, যে নেকি আমাৰ NRL আছে, অ'কে, যে নেকি আমাৰ NRL আছে অইলৰ, অ'কে, সেই NRL কিহৰ কাৰণে বনোৱা হৈছিলে, এই একৰ্ডৰ অনুসৰিয়ে বনোৱা হৈছিলে, গতিকে সেইটো কথা আপোনালোকে মনত ৰাখি থ'ব। তাৰপিছত আমাৰ যে নেকি অসমৰ গেছ প্ৰজেক্ট আছে, আছাম গেছ ক্ৰেকাৰ প্ৰজেক্ট আছে, BCPL, অ'কে, গতিকে সেইটো বিশেষকৈ কিহৰ কাৰণে বনোৱা হৈছিলে, এই একৰ্ডৰ জৰিয়তে বনোৱা হৈছিলে, অ'কে, BCPL, সেই BCPLও সেই একৰ্ডৰ অনুসৰিয়ে বনোৱা হৈছিলে, অ'কে। তাৰপিছত যদি আৰু ক'বলৈ যাওঁ তেতিয়াহ'লে যে নেকি জ্যোতি চিত্ৰবন, যে নেকি ফিল্ম এটা, আমাৰ ফিল্ম ইণ্ডাষ্ট্ৰী এটা গুৰুত্বপূৰ্ণ এটা ষ্ট্ৰাকচাৰ বুলি আমি ক'ব পাৰোঁ, গতিকে সেই জ্যোতি চিত্ৰবনৰ যে নেকি দ্বিতীয় ফেজটো হয়, সেই দ্বিতীয় ফেজটো বিশেষকৈ এই একৰ্ড অনুসৰিয়ে বনোৱা হৈছিলে, গতিকে এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কিছুমান কাৰ্য কৰা হৈছিলে একৰ্ডিং টু দিছ একৰ্ড, অ'কে, গতিকে এইখিনি কথা আপোনালোকে মনত ৰাখি থ'ব। এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ আগবঢ়াম বোলো। নেক্সট কুৱেশ্যনটো সুধিছে, হুইচ অফ দ্য ফলোয়িং পাব্লিক চেক্টৰ ইউনিট ৱাজ বৰ্ণ আউট অফ আসাম একৰ্ড। মই বৰ্তমান কৈয়ে গ'লোঁ চাগে, ছ' কোনটো পাব্লিক চেক্টৰ ইউনিট তলত দিয়া বিশেষকৈ বনোৱা হৈছিলে একৰ্ডিং টু আসাম একৰ্ড। অপশ্যনসমূহ দিয়া আছে ONGC, AGCL, NRL এণ্ড APDCL, গতিকে অফক'ৰ্চ আপোনালোকে গম পাইছে মই কৈয়ে কৈছোঁ কি হ'ব শুদ্ধ উত্তৰ, ডেট ইজ NRL, অ'কে, NRL যিটো হয় আমাৰ অইলৰ, সেই NRLটো বিশেষকৈ যেনেকৈ আসাম একৰ্ড হয় সেই আসাম একৰ্ডৰ ওপৰত বেছ কৰি পেলাই বনোৱা হৈছিলে, গতিকে যেনেকৈ নুমলীগড় ৰিফাইনেৰী লিমিটেড আই থিংক, অ'কে, গতিকে সেই যেনেকৈ NRL হয় সেই NRLটো এই যেনেকৈ আসাম একৰ্ড হয় সেই আসাম একৰ্ডৰ ওপৰত বেছ কৰি পেলাই বনোৱা হৈছিলে, অ'কে। এতিয়া যদি আপোনালোকে কুৱেশ্যন সোধে যে যেনেকৈ আসাম একৰ্ড ছাইন হৈছিলে, অ'কে, ছ' সেই আসাম একৰ্ড ছাইন কৰা সময়ত, অ'কে, সেই আসাম একৰ্ড ছাইন কৰা সময়ত আমাৰ অসমৰ মুখ্যমন্ত্ৰী কোন আছিলে যদি সুধে তেতিয়াহ'লে কি হ'ব, তেতিয়া আমি ক'ব লাগিব কি, হিতেশ্বৰ শইকীয়া, অ'কে, হিতেশ্বৰ শইকীয়া ডাঙৰীয়া আছিলে আমাৰ অসমৰ মুখ্যমন্ত্ৰী, অ'কে, হিতেশ্বৰ শইকীয়া ডাঙৰীয়া আছিলে আমাৰ অসমৰ সেই সময়ৰ মুখ্যমন্ত্ৰী, গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যন সুধিব পাৰে, গতিকে এইটো এটা ফেক্ট আপোনালোকে মনত ৰাখি থ'ব, তেওঁ যি নেকি 1983 ইলেকশ্যন হৈছিলে, সেই 1983 ইলেকশ্যনটো জিকিবৰ কাৰণে সক্ষম হৈছিলে, আৰু ফ্ৰম 1983 to 1985লৈকে বিশেষকৈ তেওঁ আমাৰ অসমত এজ এ চিফ মিনিষ্টাৰ হিচাপে কাৰ্যনিৰ্বাহ কৰিছিলে, গতিকে এইটো এটা ফেক্ট আপোনালোকে মনত ৰাখি থ'ব। আৰু তাৰপিছতে 1985ৰ যি ইলেকশ্যন আছিলে তাৰপিছত কোনে আহিছিলে, আমাৰ প্ৰফুল্ল কুমাৰ মহন্ত, অ'কে, AJP আহি গ'ল প্ৰফুল্ল কুমাৰ মহন্ত, গতিকে এইখিনি কথা আপোনালোকে মনত ৰাখি থ'ব। 1979ৰ পৰা 1985, অ'কে, 1985 এইখিনিৰ ভিতৰত বিশেষকৈ বহুবাৰ আমাৰ অসমৰ যে নেকি ৰাজনৈতিক জীৱন হয় সেই ৰাজনৈতিক জীৱন বহুতবাৰ সলনি হৈছে, আৰু এইখিনিৰ ভিতৰতে আমাৰ অসমৰ প্ৰথমজনী অসমীয়া চিফ মিনিষ্টাৰ, অ'কে, প্ৰথমজনী অসমীয়া চিফ মিনিষ্টাৰ বিশেষকৈ ছিলেকশ্যন কৰা হৈছিলে বা ইলেক্ট কৰা হৈছিলে, গতিকে সেইজনীৰ নাম কি হয়, সেইগৰাকীৰ নাম কি হয় আপোনালোকে মোক কমেণ্ট বক্সত জনাবকে নাপাহৰিব, যে হু ৱাজ দ্য ফাৰ্ষ্ট ৱমেন চিফ মিনিষ্টাৰ ইন আসাম, অ'কে, গতিকে সেইটো এটা আপোনালোকে এনচাৰ মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ আগবঢ়াম। নেক্সট কুৱেশ্যনটো সুধিছে, হু ৱাজ দ্য প্ৰাইম মিনিষ্টাৰ ডুৰিং দিছ ছাইনিং অফ আসাম একৰ্ড, অৰ্থাৎ আসাম একৰ্ড যেতিয়া ছাইন কৰা হৈছিলে 1985ত, তেতিয়াৰ সময়ত আমাৰ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী কোন আছিলে বুলি সোধা হৈছে। অপশ্যনসমূহ দিয়া আছে ইন্দিৰা গান্ধী, দেৱেগৌড়া, AB অৰ্থাৎ অটল বিহাৰী বাজপেয়ী এণ্ড ৰাজীৱ গান্ধী। ছ' এইবাৰ শুদ্ধ উত্তৰটো সকলোৱে গম পাইছে কোন আছিলে সেইখিনিৰ প্ৰাইম মিনিষ্টাৰ। যদি আপোনালোকে এটা ক্ৰনলজি মিলাই থৈছে বা আপোনালোকে যদি ভাৰতবৰ্ষৰ যে নেকি স্বাধীনতাৰ পিছৰ অংশখিনি পঢ়িছে তেতিয়াহ'লে অফক'ৰ্চ সকলোৱে গম পাব কোন আছিলে 1985ৰ সময়ত, সেয়া আছে ৰাজীৱ গান্ধী, অ'কে, অপশ্যন ডি উইল বি দ্য ৰাইট এনচাৰ, সেই সময়ত আছিলে ৰাজীৱ গান্ধী, গতিকে এইটো এটা ফেক্ট আপোনালোকে মনত ৰাখি থ'ব। ৰাজীৱ গান্ধীয়ে 1985 to 1989লৈকে তেওঁ আমাৰ অসমৰ কি আছিলে প্ৰধানমন্ত্ৰী আছিলে, চৰি অসমৰ নহয় ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী আছিলে, আৰু তেওঁৰ সময়তে কি হৈছিলে আমাৰ যে নেকি আসাম একৰ্ড হয় সেই আসাম একৰ্ড স্বাক্ষৰিত হৈছিলে, অ'কে। ৰাজীৱ গান্ধীৰ আগত কোন আছিলে আমাৰ প্ৰধানমন্ত্ৰী, তেওঁ আছিলে আমাৰ যে নেকি তেওঁৰ মাক ইন্দিৰা গান্ধী আছিলে, অ'কে, ইন্দিৰা গান্ধী আছিলে, আৰু ইন্দিৰা গান্ধীয়ে বিশেষকৈ কি কৰিছিলে তেওঁ যদি ক'বলৈ হয় তেতিয়াহ'লে তেওঁ পোনপ্ৰথমে
1969 to 74 ओके 1969 टू 74 देन 75 বিশেষকৈ আমাৰ দেশত ইমাৰজেঞ্চি লাগু হৈ গৈছিলে অ'কে যি নেকি নেশ্যন ইমাৰজেঞ্চি হয় সেই নেশ্যন ইমাৰজেঞ্চি লাগু কৰিছিলে আৰু সেই নেশ্যন ইমাৰজেঞ্চি লাগু কৰাৰ সময়ত যিজন ৰাষ্ট্ৰপতি আছিলে সেই ৰাষ্ট্ৰপতিজন আছিলে আমাৰ অসমৰ গতিকে তেওঁৰ নামটো কি হয় আপোনালোকে জনাব কেনে নাপাহৰিব তাৰপিছত কি হৈছিলে 1975ৰ পৰা 1975ৰ পৰা বিশেষকৈ 1978লৈকে ইন্দিৰা গান্ধীয়ে এবাৰ ৰুল কৰিছিলে মানে প্ৰধানমন্ত্ৰী হৈছিলে তাৰপিছত দুবছৰৰ কাৰণে 1978ৰ পৰা 1980লৈকে অ'কে 1980লৈকে বিশেষকৈ এইখিনি সময়ত আমাৰ মোৰাৰজী দেশাইৰ বা মোৰাৰজী দেশাই আণ্ডাৰত লিডাৰশ্বিপত বিশেষকৈ তেওঁৰ প্ৰাইম মিনিষ্টাৰশ্বিপৰ আণ্ডাৰতে জনতা গভৰ্ণমেণ্ট পোনপ্ৰথমবাৰৰ কাৰণে আমাৰ অল ইণ্ডিয়াত আহিবৰ কাৰণে সক্ষম হৈছিলে অ'কে আৰু জনতা দল কিয় জিকিছিলে কাৰণ ইন্দিৰা গান্ধীৰ যি নেকি শাসন আছিলে আৰু ইমাৰ্জেঞ্চি এটা যিটো নেকি আমাৰ গোটেই ভাৰতবৰ্ষৰ ওপৰত তেওঁ ইম্প'জ কৰিছিলে সেইটো কাৰণে বহুত বেছি এটা ফেইলিয়াৰ বুলি আমি ক'ব পাৰোঁ আৰু সেইটো কাৰণে দুবছৰৰ কাৰণে বিশেষকৈ আমাৰ অসমত যি নেকি জনতা গভৰ্ণমেণ্ট হয় সেই জনতা পাৰ্টীয়ে ৰুল কৰিবৰ কাৰণে আৰম্ভ কৰিছিলে আণ্ডাৰ দ্য প্ৰাইম মিনিষ্টাৰশ্বিপ অফ মোৰাৰজী দেশাই অ'কে তাৰপিছত আকৌ ইন্দিৰা গান্ধীয়ে 1981ৰ পৰা 85লৈকে অ'কে চ' 84লৈকে বুলি ক'ব পাৰোঁ আমি 84লৈকে আমাৰ এজ এ প্ৰাইম মিনিষ্টাৰ হিচাপে তেওঁ ৰুল কৰে তাৰপিছত তেওঁ এছাচিনেট কৰা হয় অ'কে গতিকে এইখিনি যিখিনি নেকি এটা ক্ৰনলজি হয় সেইটো মিলাবৰ কাৰণে চেষ্টা কৰিব সদায় এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ আগবঢ়াম বোলক নেক্সট কুৱেশ্যনটো সুধিছে হুইচ অফ দ্য ফলোয়িং ইজ দ্য নডেল মিনিষ্ট্ৰী ৰিগাৰ্ডিং দ্য আছাম একৰ্ড চ' আছাম একৰ্ডৰ স্বাক্ষৰিত কৰাৰ সময়ত যিটো মিনিষ্ট্ৰীয়ে আগভাগ লৈছিলে যিটো মিনিষ্ট্ৰীয়ে লিড লৈছিলে সেই মিনিষ্ট্ৰীৰ নাম কি হয় সোধা হৈছে মিনিষ্ট্ৰী অফ ডিফেন্স ডোনাৰ মিনিষ্ট্ৰী অফ ৰুৰেল ডেভেলপমেণ্ট মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছৰ শুদ্ধটো কি হ'ব সকলোৱে গম পাইছে যিসমূহ এনেকুৱা ধৰণৰ একৰ্ড স্বাক্ষৰিত হয় বা যিসমূহ এনেকুৱা ধৰণৰ কিছুমান পিচ ষ্টেডি স্বাক্ষৰিত হয় তেতিয়াহ'লে তাৰ ৰেছপনচিবিলিটি কোনে প্ৰদান কৰে বা কোনে লয় সেয়া হৈছে সকলোৱে গম পাইছে হোম এফেয়াৰ্ছ অ'কে যি নেকি মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ হয় সেই মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছে বিশেষকৈ ইয়াৰ যি নেকি ৰেছপনচিবিলিটি হয় সেই ৰেছপনচিবিলিটি প্ৰদান কৰিছিলে আছাম একৰ্ডৰ অ'কে আছাম একৰ্ডৰ গতিকে এফালে মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ এফালে আছিলে আমাৰ আছু অ'কে এফালে আছিলে আমাৰ আছু আৰু এফালে আছিলে আপোনাৰ আমাৰ যি নেকি আমি ক'ব পাৰোঁ এ জে পি বুলিয়ে ক'ব পাৰোঁ অ'কে এ জে পি বুলি আমি ক'ব পাৰোঁ তথাপিও এ জে ৱাই জে পি বুলি আমি ক'ব পাৰোঁ গতিকে সেইটো কথা আপোনালোকে মই সেই গতিকে তিনিটা মিলি পেলাই কি হৈছিলে যিখন নেকি আছাম একৰ্ড হয় সেই আছাম একৰ্ড স্বাক্ষৰিত হৈছিলে এটা কুৱেশ্যন আপোনালোকে মোক জনাব কাৰণে নাপাহৰিব এনচাৰটো যে আমাৰ অসমৰ যেনে কেপিটেল হয় আমাৰ অসমৰ যি কেপিটেল হয় সেই কেপিটেল শ্বিলঙৰ পৰা আমাৰ দিছপুৰলৈ অ'কে শ্বিলঙৰ পৰা অসমৰ যেনেকৈ দিছপুৰলৈ কেতিয়া আনিছিলে সেই কুৱেশ্যনটোৰ এনচাৰ দিবলৈ নাপাহৰিব আৰু সেইখিনি সময়ত আমাৰ অসমৰ কি আছিলে যি নেকি চিফ মিনিষ্টাৰ হয় সেই চিফ মিনিষ্টাৰ কোন আছিলে সেইটো জনাবৰ কাৰণে নাপাহৰিব অ'কে চিফ মিনিষ্টাৰ কোন আছিলে সেইটো জনাবৰ কাৰণে নাপাহৰিব এতিয়া আমাৰ হোম মিনিষ্টাৰ কোন হয় বাৰু আমাৰ অমিত শ্বাহ ডাঙৰীয়া অ'কে নেক্সট কুৱেশ্যনটোলৈ আগবঢ়াওক নেক্সট কুৱেশ্যনটো সুধিছে হুইচ অফ দ্য ফলোয়িং ক্লজ ডিলছ উইথ দ্য প্ৰটেকশ্যন অফ লেণ্ড ইন ট্ৰাইবেল বেল্টছ অ'কে চ' যিখন যি নেকি ট্ৰাইবেল এৰিয়া আছে সেই ট্ৰাইবেল এৰিয়াৰ যিসমূহ মাটি আছে সেই মাটিসমূহ প্ৰটেকশ্যন কৰাৰ ক্ষেত্ৰত আছাম একৰ্ডৰ কোনটো ক্লজে বিশেষকৈ সেইখিনি প্ৰটেকশ্যন প্ৰদান কৰে বুলি সোধা হৈছে অপশ্যনসমূহ দিয়া আছে ক্লজ 8 ক্লজ 11 ক্লজ 10 এণ্ড ক্লজ 6 গতিকে ইয়াৰ পৰা শুদ্ধ উত্তৰটো কি হ'ব আপোনালোকে সকলোৱে ক'ব লাগে যে ট্ৰাইবেল এৰিয়াৰ মাটিসমূহ প্ৰটেকশ্যন প্ৰদান কৰাৰ ক্ষেত্ৰত যি ক্লজ ইয়াত বিশেষকৈ ইণ্টিগ্ৰেট কৰা হৈছিলে সেই ক্লজটো কি হয় অফক'ৰ্চ সকলোৱে গম পাইছে ক্লজ 10 অ'কে যিটো নেকি 10 নম্বৰ ক্লজ হয় সেই 10 নম্বৰ ক্লজটো অনুসৰি কি কৰিছে ট্ৰাইবেল এৰিয়াত যিসমূহ নেকি মাটি আছে সেই ট্ৰাইবেল বেল্টৰ মাটিসমূহ বিশেষকৈ প্ৰটেকশ্যন প্ৰদান কৰিবৰ কাৰণে এই ক্লজটোৰ জৰিয়তে কোৱা হৈছে অ'কে গতিকে সেইটো এটা কথা আপোনালোকে মনত ৰাখি থ'ব আৰু ট্ৰাইবেল যদি আমি ক'বলৈ যাওঁ তেতিয়াহ'লে ট্ৰাইবেল এৰিয়াসমূহৰ আমাৰ অসমত যদি ক'বলৈ যাওঁ তেতিয়াহ'লে কাউঞ্চিলসমূহ কিন্তু প্ৰদান কৰা হৈছে কিছুমান কাউঞ্চিল প্ৰদান কৰা হৈছে অ'কে গতিকে সেইটো এটা কথা আপোনালোকে মনত ৰাখি থ'ব যদি আমাৰ অসমৰ কথা ক'বলৈ যাওঁ তেতিয়াহ'লে অসমত যি নেকি BTR আছে অ'কে BTR আছে অৰ্থাৎ বড়োলেণ্ড টেৰিটৰিয়েল ৰিজনেল কাউঞ্চিল বুলি আমি ক'ব পাৰোঁ তাৰপিছত আমাৰ কাৰ্বি আংলঙত আছে অ'কে কাৰ্বি আংলঙৰ আছে এখন কাউঞ্চিল
আৰু ক'ত আছে, এখন আছে আৰু এখন আছে আমাৰ এন চি কে, চ'কে যে নেকি নৰ্থ কাছাৰ হয়, সেই নৰ্থ কাছাৰত এখন কাউঞ্চিল প্ৰদান কৰা আছে। গতিকে তিনিখন মেইন কাউঞ্চিল আছে, ইয়াৰ লগতে কিছুমান ৰেজিয়নেল কাউঞ্চিল আছে। অ'কে, কিছুমান ৰিজনেল কাউঞ্চিল আছে, কোচ ৰাজবংশী হওক বা আমাৰ যিসকল নেকি মৰিগাঁৱৰ কি হ'ব, যিসকল লোক আছে, ট্ৰাইবেল লোক আছে, তেওঁলোকৰ কাৰণে এখন দিয়া হৈছে। অ'কে, চ' তেনেকৈ বিশেষকৈ কিছুমান ৰিজনেল কিছুমান ট্ৰাইবকো এনেকুৱা ধৰণৰ কিছুমান কাউঞ্চিল প্ৰদান কৰা যায়, ৰিজনেল কাউঞ্চিল বুলি কোৱা হয়। অ'কে, গতিকে এইটো এটা কথা আপোনালোকে মনত ৰাখি থ'ব। তাৰপিছত আমাৰ অসমৰ বিশেষকৈ নৰ্থ ইষ্টৰ যিসমূহ ট্ৰাইবেল আছে তেওঁলোকৰ বিষয়ে কোনটো চেডুলৰ আণ্ডাৰত সোমোৱা আছিলে যদি কোৱা হয় বা সোধে, তেতিয়াহ'লে কি হ'ব, সেইটো হৈছে ছিক্স চেডুল। অ'কে, ছিক্স চেডুল, যে নেকি ছিক্স চেডুলটো আছে আমাৰ কনষ্টিটিউশ্যনৰ, সেই ছিক্স চেডুল অনুসৰি কি কৰা আছে, যিসমূহ নেকি আমাৰ নৰ্থ ইষ্টৰ ৰাজ্যকেইখন আছে, চাৰিখন ৰাজ্য, সেই চাৰিখন ৰাজ্য বিশেষকৈ এই ছিক্স চেডুলৰ আণ্ডাৰত সোমোৱা হৈছে। অ'কে, আৰু আমাৰ অসমত যদি আমি ছিক্স চেডুল অঞ্চল চাবলৈ যাওঁ তেতিয়াহ'লে কি কি আছে, ইয়াৰ বেতিয়াৰ, কাৰ্বি আংলং, এন চি হিলছ, গতিকে এই তিনিটা অঞ্চল বিশেষকৈ ছিক্স চেডুলৰ আণ্ডাৰত পৰে। গতিকে এইখিনি কথা আপোনালোকে মনত ৰাখি থ'ব। অ'কে, এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়োঁ। নেক্সট কুৱেশ্যনটো সুধিছে, ইয়াত দি দিয়া আছে এনচাৰটো, দ্য প্ৰভিজন অফ ইণ্ডিয়ান চিটিজেনশ্বিপ চাৰ্টিফিকেট ইজ প্ৰভাইডেড আণ্ডাৰ, চ' এই একৰ্ডখনৰ আণ্ডাৰতে এটা প্ৰভিজন বনোৱা হৈছিলে, এটা ক্লজৰ আণ্ডাৰতে, যোনটো ক্লজৰ জৰিয়তে যি নেকি আমাৰ ইণ্ডিয়ান চিটিজেনশ্বিপ চাৰ্টিফিকেট হয়, সেই ইণ্ডিয়ান চিটিজেনশ্বিপ চাৰ্টিফিকেট প্ৰদান কৰা হ'ব বুলি কোৱা হৈছিলে। গতিকে এতিয়া সেই ক্লজটো কি হয় সোধা হৈছে, অফকোৰ্চ সকলোৱে গম পাইছে, ক্লজ এইট। অ'কে, যিটো নেকি ক্লজ এইট হয়, সেই ক্লজ এইটটো অনুসৰি কি কৰা হৈছিলে, বিশেষকৈ আমাৰ যি নেকি চেণ্ট্ৰেল গভৰ্ণমেণ্টে কি কৰিব, ইণ্ডিয়ান চিটিজেনশ্বিপ চাৰ্টিফিকেট প্ৰদান কৰিব সেইসকল চিটিজেনশ্বিপ যিসকলে বিশেষকৈ আমাৰ অসমৰ নাগৰিক হয়। অ'কে, অসমৰ অৰিজিনেল নাগৰিক হয়। চ' এইখিনিতে কথাহে যে যিখন নেকি একৰ্ড ছাইন কৰা হৈছিলে, আছাম একৰ্ড যেনেকৈ ছাইন কৰা হৈছিলে, সেই আছাম একৰ্ডৰ অনুসৰি কোনসকলক আমাৰ অসমৰ নাগৰিক হিচাপে ধৰা হৈছে। অ'কে, যিসকল মানুহ আমাৰ অসমত বসবাস কৰি আছিলে বিফ'ৰ 1971 24th of March, অ'কে, 24th March, অ'কে, চ' 1971 24th March আগৰ যিখিনি লোক আমাৰ অসমত বসবাস কৰি আছে, তেওঁলোকে আহিছে, তেওঁলোকক বিশেষ কি বুলি কোৱা, বা আমাৰ অসমৰ যে নেকি নাগৰিকত্বৰ লগতে ভাৰতবৰ্ষৰ যে নেকি চিটিজেনশ্বিপ হয়, সেই ইণ্ডিয়ান চিটিজেনশ্বিপ চাৰ্টিফিকেট প্ৰদান কৰিব পাৰিব। অ'কে, তাৰ ওপৰত এটা কথা আছে যে 1966, অ'কে, 1966ৰ পৰা 1971ৰ এইখিনিলৈকে যিখিনি লোক আহিছিলে আমাৰ অসমৰ বাহিৰৰ পৰা, ভাৰতবৰ্ষৰ বাহিৰৰ পৰা, তেওঁলোকক বিশেষকৈ কি কৰা নহ'ব, তেওঁলোকক 10 বছৰৰ কাৰণে, 10 ইয়াৰ্ছৰ কাৰণে কোনো ধৰণৰ নাগৰিকত্ব প্ৰদান কৰা নহ'ব, কোনো ধৰণৰ তেওঁলোকক ভোটাৰ আইডি প্ৰদান কৰা বা ভোটৰ অধিকাৰ প্ৰদান কৰা নহ'ব। গতিকে এইটো এটা বিশেষকৈ ক্লজ বনোৱা হৈছিলে। অ'কে, গতিকে এই যে নেকি আছাম একৰ্ড হয়, সেই আছাম একৰ্ড অনুসৰি যি নেকি 1966 এণ্ড 1971, গতিকে এই ডেট দুটা আপোনালোকে মনত ৰাখি থ'ব, 24th March। অ'কে, বৰ্তমানৰ যিখনি কা আহিছিলে, কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট আহিছিলে, সেইখনে কি কৰিলে, এই যে নেকি 1971 হয়, এই 1971টো টোটেলি ডেষ্ট্ৰয় কৰি দিলে। আৰু সেইকাৰণে আমাৰ অসমৰ যিসকল নেকি ষ্টুডেণ্ট ইউনিয়ন হয় বা বাকী যিসমূহ দল সংগঠন আছে, তেওঁলোকে আছাম একৰ্ডৰ যেনে ক্লজ ছিক্স হয়, সেই ক্লজ ছিক্সটো ভংগ কৰিছে বুলি কৈছে, আছাম একৰ্ড তেওঁলোকে ভংগ কৰিছে বুলি কৈছে। আৰু যেনেকৈ কা হয়, সেই কাখনে কি কৰিলে, ফাইনেলি 2014 চনটো এটা ডেট দিলে, এইখিনিৰ আগত যিখিনি আহিছিল তেওঁলোকে আমাৰ ভাৰতৰ নাগৰিক। গতিকে এনেদৰে কিছুমান ক্লজ বিশেষকৈ এণ্ট্ৰি কৰা হৈছিলে আমাৰ যেনেকৈ আছাম একৰ্ড হয়, সেই আছাম একৰ্ডখনত। গতিকে আছাম একৰ্ডখন ভালকৈ আপোনালোকে পঢ়িবৰ কাৰণে চেষ্টা কৰিব। অ'কে, চ' আজিলৈ ইমানেই আছিলে। থেংক ইউ ফৰ ৱাচিং এণ্ড